পুনৰ স্বাগতম কীৰ্তি কমল বৰাৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰা হৈছে নগাঁও বিশেষ ন্যায়াধীশৰ আদালতত জামিন মঞ্জুৰ কৰা হৈছে 19 ফেব্ৰুৱাৰীৰ ভিতৰত কেছ দাখিলৰ নিৰ্দেশ আৰক্ষী কেছদাৰী দাখিলৰ নিৰ্দেশ দিয়া হৈছে 19 তাৰিখৰ ভিতৰত আমি ইতিমধ্যে জনাইছো কীৰ্তি কমল বৰাৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ হৈছে নগাঁও বিশেষ ন্যায়াধীশৰ আদালতত জামিন মঞ্জুৰ হৈছে 19 ফেব্ৰুৱাৰীৰ ভিতৰত কেছদাৰী দাখিলৰ নিৰ্দেশ আৰক্ষী তারিখলৈকে তেখেতক অন্তর্বর্তীকালীন জামিন দিছে আর 19 তারিখে কেছ ডায়েরি কল ফর কৰিছে কেছ ডায়েরি কল ফর কৰাৰ পিছত সেদিনা আকৌ শুনানি হ'ব তাৰ পিছত মাননীয় আদালতে যি ধৰণে অৰ্ডাৰ পাস কৰা না অৰ্ডাৰ পাস কৰা কিন্তু তোমাৰ যদি গুছৰ আপোনালোক জয় হ'ব বুলি কথা আছে আ গুছৰটো জয় হোৱা কথাটো এতিয়া ক'ব নোৱাৰি কাৰণ চাৰ্জশ্বীট দিয়া নাই চাৰ্জশ্বীটত কি আহে ক'ব নোৱাৰি এটা তদন্তকাৰী বিষয়াসকলে জানিব এতিয়া তদন্ত শেষ হোৱাৰ পিছত যদি চাৰ্জশ্বীট দিয়ে ডেফিনেটলি আদালতত আহিব আদালতে বিচার কার্য চলিব তা বিচার প্রক্রিয়া চলার পিছত তেও বিপক্ষে সম্বল পালে তেখেতক তেখেতৰ বিৰুদ্ধে যদি সম্বল পায় তেতিয়াহ'লে সেইটো সেইমতে ব্যৱস্থা ল'ব যদি সম্বল নাপায় খালাচ কিন্তু আজিৰ সময়তে ইটছ টু আৰ্লি টু চে যিহেতু সেইটো এইটো জামিনৰ কথাটোহে কৈছোঁ কাৰণ কেছটো এতিয়া কি পৰ্যায়ত আছে এইটো তদন্তৰ পৰ্যায়ত আছে গতিকে তদন্তকালীন অৱস্থাত কেছটোৰ ৰিজাল্ট কি হ'ব আজিয়ে কৈ দিব নোৱাৰে লংকার জুথাং বস্তিত এটি মৃত নবজাতক উদ্ধার হয়েছে জুথাং বস্তির হিগুন বাগানত উদ্ধার হয়েছে মৃত নবজাতকটি বাগানের সমীপত খেলি থাকা লড়া ছালে প্রত্যক্ষ করে মৃতদেহটি ঘটনাস্থলীর আরক্ষী উদ্ধার করেছে মৃত নবজাতকটি আমি আকৌ এবার জানাইছো লংকার জুথাং বস্তির খবর এটি মৃত নবজাতক উদ্ধার হয়েছে জুথাং বস্তির সেগুন বাগানত উদ্ধার হয়েছে মৃত নবজাতকটি বাগানের সমীপত খেলি থাকা লড়া ছালে প্রত্যক্ষ করে মৃতদেহটি ঘটনাস্থলীর আরক্ষী উদ্ধার করেছে মৃত নবজাতকটি ডিমৌত জঘন্যকাণ্ড দুই লম্পটৰ কামনাৰ বলি হ'ল 14 বছৰীয়া কিশোৰী অভিযুক্ত দুটা পিটকা খদাল কাও মাঝি ইতিমধ্যে দুই অভিযুক্তক আটক কৰিছে ডিমৌ আৰক্ষীয়ে ধৃত পিটকা খদালৰ ঘৰ খৰাহাত চাহ বাগিচাৰ বৰলাইনত আনটো ধৃত কাও মাঝিৰ ঘৰ থাউৰা বাগিচাত সোমবাৰে সন্ধিয়া সংঘটিত হৈছিল এই জঘন্যকাণ্ড খৰাহাত চাহ বাগিচাৰ সমীপৰ পথাৰত সংঘটিত হৈছিল এই ঘটনা আৰু তাৰ পাছতে হাহাকাৰ লাগিছিল আৰু অৱশেষত আৰক্ষীয়ে কৰায়ত্ব কৰিছে এই জঘন্যকাণ্ডৰ দুই খলনায়কক এগৰাকী 14 বছৰীয়া কিশোৰীক বলৎকাৰ কৰিছিল অভিযুক্ত দুটাৰ নাম ইতিমধ্যে আমি জনাইছোঁ পিটকা খদাল আৰু কাও মাঝি এবাৰ ডিগবৈৰ মুলিয়াবাৰীত অগ্নিকাণ্ডৰ খবৰ ডিগবৈৰ জ্যেষ্ঠ সাংবাদিক বিনন্দ কোঁৱৰৰ ঘৰত অগ্নিকাণ্ড সংঘটিত হয় বাসগৃহটোৰ এটা কোঠাত লাগিল জুই স্থানীয় লোকৰ তৎপৰতাত অৱশ্যে পাছত জুই মৃতকৰ সকাম কৰিবৰ বাবে বিচাৰিছে অনুমতি সম্পত্তিৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰিছে পৰিয়ালে ইতিমধ্যে এই হত্যাকাণ্ডই সমগ্ৰ অসম জোকাৰি গৈছে